স্বাস্থ্যটো হল নিজৰ আৰু মানে সকলোতকৈ ডাঙৰ কথা হল কম পইচাত কম হেৰি ট্ৰিটমেণ্টটো বিচাৰে ফলত ফাৰ্মাচীখনৰ ওচৰতকৈ এই ব্যৱসায়টো চলি আছে। এই যিটো ধৰক মেডিচিনৰ যিটো ব্যৱসায় এই ব্যৱসায়টো আপোনাক গৈ তৎক্ষণাতে গৈ মোক আজি জ্বৰ হৈছে ঔষধটো লৈ লওঁ কম পইচাতে বোলে ডক্টৰকো দেখাব ডক্টৰ দিব গ'লে আপোনাৰ 200 টকা 300 টকা এটা লাগে গতিকে সেইটো নাপায় মেডিচিন এই 200 টকাটো মেডিচিনখিনিয়ে পালে ফলত এই মেডিচিনটোৰ এই ব্যৱসায়টো চলি আছে। আমি কৈছোঁ যে নহয় স্বাস্থ্যটো নিজৰ ৰোগীৰ স্বাস্থ্যটো সুৰক্ষিত হ'ব লাগিব প্ৰতিজন ৰোগীৰে সুৰক্ষিত হ'ব লাগিব। এই যে ফাৰ্মাচী নোহোৱাকৈ চলি আছে এই গোটেই বস্তুটো ৰাইজ যদি সজাগ নহয় এইটো ইম্পচিবল কথা একদম চলি আছে মানে 10%হে আপোনালোকৰ ৰেগুলাৰ জেনুইন আছে। আমি এতিয়া আমি এইটোৱে কৈছোঁ যে তেওঁলোকক PRTS বুলি কয় ফাৰ্মাচিষ্ট ৰেজিষ্ট্ৰেশ্যন টেকিং ছিষ্টেম এইটো আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক জনাইছোঁ যেনেকৈ পেন কাৰ্ড হ'লে আপোনাৰ আজিকালি একাউণ্টছত চব ওলায় তে ৰেজিষ্ট্ৰেশ্যনটো মাৰিলে কোন মানুহজন ক'ত থাকিব সেইটো কথা আমাৰ ওলাই যাব। আৰু এই MCR যিটো এই চাইনটো তেওঁৰ একাউণ্টেবিলিটি হ'ব তেওঁ মেডিচিনটো আজি ডেটত ফাৰ্মাচিষ্টজনে নিদিয়ে চেলছমেনে যি দিয়ে তেওঁৰ একাউণ্টেবিলিটি একো নাই মই দিয়াই নাই ভুৱা ফাৰ্মাচিষ্ট বুলি নহয় ফাৰ্মাচিষ্ট নাই চেলছমেন এইকেইজন ফাৰ্মাচিষ্টেই নহয় ভুৱা ফাৰ্মাচিষ্টটো বেলেগ ফাৰ্মাচিষ্টেই নহয় মানুহে মিছকনচেপ্ট হৈ আছে যে দোকানত থাকিলেই ফাৰ্মাচিষ্ট অঁ কিছুমানটো ক্ৰয় কৰি আছে এই যে 1810 গভৰ্ণমেণ্টে আজি নিজেই গেজেট নফিচত ওলাইছে এইটো কিয় ওলাব লগা হ'ল এইটো দেখা দেখা দেখি এইটো ইলিগেল ফাৰ্মাচিষ্ট হয় অঁ হয় এই এই যে এই গোটেইখিনি এই গোটেইখিনি 1810 আহিছিল যে তেওঁলোকে ডকুমেণ্ট দেখাইছিল গভৰ্ণমেণ্টক এইটো একচুৱেলি এটা ৰেকেড হয় আমিতো গম নাপাওঁ কিন্তু তেওঁলোকে ডকুমেণ্টছখিনি আনেগৈ যে আনে যে ফাৰ্মাচী নাই যিজনে মানুহ আনে তেওঁলোকে ২-২.৫ লাখ টকালৈকে আৰামছে যি মানে এইটো যিজনে দিয়ে তেওঁৰ ওপৰত কথা ডিমাণ্ড ধৰক মোৰ এখন ফাৰ্মাচী আছে কিবা কাৰণত বন্ধ হৈ গ'ল তো কিমান টকাত মোক জৰুৰী গতিকে তেওঁ ডিমাণ্ড কৰি আহিছে যে মই দিম ইমান টকাত দিব লাগিব। একচুৱেলি অসমত মাত্ৰ 8 ডাক্স আছে এতিয়া অলপতে জইন কৰিছে 12 তো নতুন কৰি জইন কৰিছে তেওঁলোকে চাৰ্জ লগাই নাই চাগে গতিকে আগতে মেন পাৱাৰো কম আছিল এতিয়া যিহেতু মেন পাৱাৰখিনি আহিছে আমি তেওঁলোকক কম এইটো ডাক ইন্সপেক্টৰে গোটেই বস্তুটো মনিটৰ কৰিব লাগে কৰিব লাগে তেওঁলোকৰ মেন পাৱাৰ নাছিলে মেন পাৱাৰ কম তেওঁলোকৰ মেন পাৱাৰ যাবই নোৱাৰে একোখন মানে 4-5খন ডিষ্ট্ৰিক্ট একজন মানে যাবই নোৱাৰে ইম্পচিবল এখন এটা এৰিয়াত কমেও এখন যিকোনো চাহ বাৰবান এৰিয়াত 15খন ফাৰ্মাচিষ্ট আছে বাহিৰৰ ইনষ্টিটিউটৰ বহুত মানুহ জড়িত আছে আৰু বিশেষকৈ অসমৰ এতিয়া ডাইৰেক্টলি আমি ক'ব নোৱাৰিম কাৰণ এইটো আমাৰ হাতত ডকুমেণ্টছটো নাই কিন্তু ৰেকৰ্ডখিনি আছে যে এই যে আজিৰ ডেটত কোৰ্টৰ পৰা যিখিনি ভাৰ্ডিক হ'ল সেইখিনিতো কোৰ্টে চাই পেলাই তেওঁলোকক ইলিগেল বুলি কৈ দিলে হাইকোৰ্টৰ ভাৰ্ডিক এইটো হাইকোৰ্টে এইটো ডিক্লেয়াৰ কৰিছে তোমালোক ইলিগেল তেওঁলোকে হাইকোৰ্টত গৈ লিগেল বুলি ক'ব খুজিছিল হাইকোৰ্টে কৈছে ইউ আৰ ইলিগেল তোমালোকক আমি ৰিজেক্ট কৰি দিলোঁ গভৰ্ণমেণ্টক সেইটো আহিছে দোকানকেইখন চলি আছে আজিৰ ডেটত 1810খন এতিয়ালৈকে 1810খন অসমত চলি আছে ইলিগেল এই কোৰ্টে ডিক্লেয়াৰ কৰাৰ পিছতো এতিয়া ড্ৰাগ ইন্সপেক্টৰে কৈছে আমি ষ্টেপ বাই ষ্টেপ ল'ম ইমিডিয়েটলি বন্ধ কৰিলে কি হ'ব নাজানো তেওঁলোকে এনে কোৰ্টৰ আণ্ডাৰত আছিলতো একজেক্টলি আমি সেইটো ৰেকৰ্ড এতিয়ালৈকে ওলোৱা নাই কিমান ওলাইছে কিন্তু আমাৰ এই 1810খন এইখিনি ৰেকৰ্ড আমাৰ একদম পূৰা কোৰ্টৰ ৰেকৰ্ড এইখিনি টোটেলি এতিয়া ইলিগেল গুৱাহাটীতো আছে বহুত আছে ইয়াৰ ভিতৰতে গুৱাহাটীৰো আছে আমি পিছত এইটো আমি ৰেকৰ্ডটো ওলাই ল'ব পাৰে আমাক মাতিছে যে আপোনালোকে ৰেকৰ্ডটো লৈ যাব পাৰে ক'ত কোন কোন দোকানত আছে এইটো ক্ষেত্ৰত এইটো আছে আপোনাৰ আমি চাওক আমাৰ এইটো মেইন কথা মেইন পইণ্ট এইটো দেখিল যে আমাৰ আপোনাৰ যিমান বাহিৰৰ পৰা ফাৰ্মাচী পাছ কৰি আছে বা ইয়াৰ পৰাই আছে কোনোবাই ব্যক্তিগত শাখাত চাকৰি কৰি আছে তেওঁলোকে লাইচেঞ্চখন ভাড়া দিছে ভাড়া দি তেওঁলোকে চাকৰি কৰি আছে ইফালে ভাড়া দি চলি আছে ভাড়াটো পাইছে তেওঁলোকে গম পাইছে যে ডাক ইন্সপেক্টৰ ইমান তাৰিখে আহিব তেতিয়া কি কৰিব সেইদিনা তেওঁক মাতি দিব আকৌ যেতিয়া কাৰোবাক আপোনাৰ এই MSCTত বিল দিব লগা হ'ল তেতিয়া সেই ফাৰ্মাচিষ্টজনক আহি তাতে চহী কৰি ল'ব কিছুমানে কৰি বিলটো বনাই দি দিলাক কিন্তু তেওঁ ডুৱেল ওৱান চাৰ্টিফিকেট ডুৱেল ছাৰ্ভিচ
এইটো বাঢ়ি আছে আৰু এইখিনি বাঢ়ি আছে কাৰ কাৰণে আজি আপোনাৰ গুৱাহাটী মহানগৰীত যিহ মিনিমাম ধৰি লওক 50-75খনমান নাৰ্ছিংহোমৰ এই এলেকাখিনিত এই গোটেইখিনিত ফাৰ্মাচিষ্ট মাখাপুৰ অসমৰ কেইজন ফাৰ্মাচিষ্ট অসমৰ এই স্বাস্থ্য বিভাগৰ পৰা পাছ কৰা বিশেষকৈ চৰকাৰী অনুষ্ঠানবোৰ পাছ কৰা কেইজন আছে আপোনালোকে চাব আৰু সেই ফাৰ্মাচিষ্টসমূহে যিটো তাতে সেৱা দি আছে আমিতো নাজানো বাগান এৰিয়াত ছাৰ্ভিচ কৰি আছে লাইচেঞ্চ ভাড়া দি থৈছে আজি আপোনাৰ মই এতিয়া নাম মেনশ্যন নকৰোঁ কাৰণ আমাৰ যিহেতু বীৰেন্দ্ৰ আছে মূল হেৰি এতিয়া কথা হ'ল কি এই যিটো পৰ্যায় আৰু এই যিটো অৰ্ধগতিৰ ফালে যোগাই আছে এই ফাৰ্মাচীৰ ব্যৱসায়টো এইটো তাৰমানে আয়ুৰ উৎস বুলি ভাবি লৈছে হিউমেন বডিৰ ওপৰত